মই মোৰ চাকৰি জীৱনত এটকাও বেমানীৰ ধন অর্জন কৰা নাই। কথাবোৰ ভালকে নজনা কৈ যিকোনো বদনাম নিদিব মোৰ ওপৰত। হেৰো, কেৱল মইহে কৈছোনে? মানুহৰ মুখে মুখে এইবোৰ কথা। তই যিমানে নকওক কিয় বিষ্ণু, কিবাটো গৰবৰ তই কৰিছই। আপুনি এটা ভুল ধাৰণা লৈ আছে। ধৈৰ্য আৰু সহ্যই পুৰুষক অত্যাচাৰ কৰিবলৈ উৎসাহ নিদিয়ে, বৰং নাৰীৰেই ধৈৰ্য আৰু সহ্যৰ বলতহে এখন ঘৰ খৰ হৈ থাকে। এবাৰ বিফানৰ ওচৰলৈ যাবলৈ দিয়ক মা। মাহী ইমানকৈ ক্ষমা বিচাৰিছে যেতিয়া ক্ষমা কৰি দিয়া। ক্ষমা কৰি দিয়াজন বোলে বহুত বেছি মহান। হ'ব, ভুলটো তুমি তাতেই কৰিলা ন মামী। তোমাৰ জীৱনৰ মূল মানুহ কেতিয়াও দুজন হ'ব নোৱাৰে। যদি তুমি এইখন ঘৰত মোৰ পত্নী হৈ থাকিব বিচাৰিছা, তুমি তোমাৰ দেউতাক ত্যাগ কৰিব লাগিব। যদি কেতিয়াবা গম পাওঁ তুমি মোক ফাঁকি দি তোমাৰ দেউতাৰ লগত সম্পৰ্ক ৰাখিছা, সেইদিনা আমাৰ সম্পৰ্কৰ অন্তিম দিন হ'ব। কি লাগিব তোমাক? তোমাৰ হিৰত হিন্দু নে পিতৃৰ পৰিচয়? বিভান, কি কৈ আছ তই এইবোৰ? মনে মনে থাকা আইতা, মই আজি কাৰো কথাই নুশুনো। মিছাতে মোক বাধা দিবলৈ চেষ্টা নকৰিবা। তোমাক সময় দিলো আজি ৰাতিটো, কাইলৈ তুমি মোক জনাবা তোমাৰ সিদ্ধান্ত। এনেকৈ কি চাই আছে? যোৱা এইটো ইমানবোৰ চৰ্ত মানি কোন বাপেকে নিজৰ ছোৱালীক বিয়া দিয়া কচোন? মই দিছোঁ, মোৰ পাপৰ ফল আজি নৱমীয়ে ভুগি আছে। ধাৰত পোত গৈ আছিলোঁ মই, আৰু সেই ধাৰ খুজিবলৈ জীৱন বলিদান দিলে মোৰ ছোৱালী। ধিক্কাৰ মোৰ এই জীৱন। তেনেকৈ নকবিচোন, মদ ভাং খাবৰ বাবে তই টকা ধাৰ কৰা নাছিলি নহয়, পত্নীৰ চিকিৎসাৰ বাবেহে ধাৰ কৰিছিলি। সেইটো হয়, কিন্তু মই কি কৰিম কচোন? একো সমাধানেই বিচাৰি নাপাওঁ। কথাবোৰ লাহে লাহে বেয়াৰ ফালে গৈ আছে। ঘৰখনত এইবোৰ কি হৈ আছে জানো কি? ল'ৰাই যি ইচ্ছা তাকেই কৰিব, আৰু তুমি মাক হৈ মনে মনে শুনি থাকিলা। সন্তানে ভুল কৰিলে মাকৰ দায়িত্ব কি হোৱা উচিত? চাওক মা, বিভানক এতিয়া বুজাব পৰা অৱস্থাত নাই। আপুনিয়ে তো বাধা দিছিল, শুনিলে জানো সি কথা? কিন্তু তুমি পাৰিলাহেঁতেন জানো কি? যিটো কাম মোৰ শাহু হৈ আপুনি পৰা নাই, মই কেনেকৈ পাৰিম? আৰু আপোনাকতো মই কৈছোঁৱেই,
মই চেষ্টা নকৰা নহয় তাক বুজাবলৈ। আৰু আপুনিতো জানেই তাৰ অকৰা খংটো। মই জানিছিলোঁ যিটো ভয় আছিল সেইটোৱেই হ'ল। তই আকৌ সেইখন ঘৰলৈ উভতি যাব নালাগিছিল অপমানিত হ'বৰ বাবে। মোক সিদ্ধান্ত ল'ব দিছে দেউতা। যদি মই সেইখন ঘৰত বিভানৰ পত্নী হিচাপে থাকিব বিচাৰোঁ, বিভান আৰু তোমাৰ মাজত কোনোবা এজনক বাছনি কৰিব লাগিব। মোৰ বোধেৰে নমামীয়ে দেউতাকক ত্যাগ কৰাটো ইমান একো ডাঙৰ কথা নহয়। তাইৰ দৰে ছোৱালীজনী আমাৰ বিভানৰ দৰে ল'ৰা এজন পাইছে, সেইটোহে ডাঙৰ কথা। বুজিছা মাহী, বিয়াৰ পিছত ছোৱালী এজনীৰ কাৰণে দেউতাকৰ ঘৰখন দেখোন ত্যাগ কৰা যেনেই হয়। গোটেই জীৱন গিৰিয়েকৰ লগতে থাকিবলগীয়া হয়। আচলতে কি জানা মাহী, নমামীয়ে ভালদৰেই জানে যে বিভানৰ খং আজি আছে কাইলৈ নাই। গতিকে এতিয়া তাই বিভানৰ চৰ্ত মানি ল'ব ঠিকেই, কাৰণ এদিন নহয় এদিন বিভানে এই সকলোবোৰ পাহৰি দেউতাকৰ লগত সম্পৰ্ক কৰিবই। আৰু আজিকালিনো কিহৰ চিন্তা, হাততে ফোনটো থাকেই, বিভানে গম নোপোৱাকৈ মনে মনে কথা পাতি থাকিব। কিয়? হয় ছাৰ, এমপ্লয়িবোৰেতো সেইবোৰকে কৈ আছে ছাৰ। বিষ্ণু ছাৰে এনেকুৱা কাম কৰিবই নোৱাৰে, আৰু তেওঁক বৰ্খাস্ত কৰাৰ কথাটো সকলো এমপ্লয়িয়ে গম পাইছে আৰু সকলোৱে হাহাকাৰ লগাইছে ছাৰ। কিছুমানেতো ছাৰ ভাবুকিও দিছে আহি, বিষ্ণু ছাৰক যদি উভতাই অনা নাযায় তেনেহ'লে বাকীবোৰ এমপ্লয়িয়ে ৰিজাইন দিব ছাৰ। সিহঁতে ৰিজাইন দিয়াৰ আগত আমি সিহঁতক উলিয়াই দিম। কোনো দৰকাৰ নাই আমাক তেনেকুৱা এমপ্লয়ি, অভাৱ নাই আমাৰ ইয়াত নিব নোৱাৰ, সিহঁত নহ'লেও আমাৰ কাম চলি যাব ছাৰ। কামটোতো কৰিব পৰা যাব ছাৰ, কিন্তু তেওঁলোকৰ নিচিনা বিশ্বাসী মানুহ ছাৰ পোৱাটো খুব টান ছাৰ। তুমি সেইবোৰ চিন্তা নকৰিবা, তোমাক মই যিটো কৰিবলৈ কৈছোঁ সেইটো কৰা। আপোনাৰ জোঁৱাই হ'ল বুলি আপোনাক মিছা অপবাদ দিব আৰু আপুনি সহ্য কৰি থাকিব? কোনো সৰু অপৰাধ কৰা নাই তেওঁলোকে, আপোনাক চোৰ সজাইছে। এইবোৰ আচলতে সব বিষ্ণুৰ কাম। বিষ্ণুৱে আমাৰ এমপ্লয়িবিলাকক উচতাইছে। আমি জানো আজি অত্ৰ বছৰে আপুনি এই কোম্পানীত চাকৰি কৰি আছে আৰু এই কোম্পানীৰ আপুনি আটাইতকৈ পুৰণি এমপ্লয়ি। আপোনাৰ ৰয়েলিটিক লৈ আমাৰ কোনো সন্দেহ নাই। ধন্যবাদ, আপোনালোকে যে অন্তত মোক ভুল বুজা নাই। আচলতে হৈছিলনো কি, আপোনাক মই এইবোৰ কথা ক'ব নোৱাৰিম। মাত্ৰ এটা কথাই জানি থওক যে বিভানৰ লগত মোৰ সম্পৰ্ক কেৱল কৰ্মসূত্ৰেই নহয়, তেওঁ মোৰ জোঁৱাই। ঘৰুৱা কথাবোৰ ঘৰৰ ভিতৰতে আবদ্ধ হৈ থকাই ভাল। আপোনাৰ জোঁৱাই হ'ল বুলি আপোনাক মিছা অপবাদ দিব আৰু আপুনি সহ্য কৰি থাকিব? কোনো সৰু অপৰাধ কৰা নাই তেওঁলোকে, আপোনাক চোৰ সজাইছে। এইবোৰ কামত আটাই অসন্তুষ্টি প্ৰকাশ কৰিছে। আপুনি মাত্ৰ এবাৰ প্ৰতিবাদ কৰক, আমি আপোনাৰ লগত আছো। আপোনাৰ হেৰুৱা সন্মান আৰু চাকৰি উভতাই দিয়াৰ দায়িত্ব আমাৰ। আপুনি বুজি নাপাব, সম্পৰ্কৰ বান্ধোনে মোৰ হাত মুখ সকলো বন্ধ কৰি থৈছে। প্ৰতিবাদ কৰি মই মোৰ সন্মান ঘূৰাই আনিব পাৰিম, কিন্তু তাতকৈ ডাঙৰ আন এটা বস্তু হেৰুৱাম। মানুহবোৰেতো মোক বুজিছে, বিশ্বাস আছে মোৰ ওপৰত, মোক আৰু একো নালাগে।
এই কলঙ্ক লৈ জীয়াই থাকিবলৈ মই সাজু। যাও, এনেধৰণৰ ঘটনা আৰম্ভ হৈছে মানে ভৱিষ্যতেও ঘটি থাকিব। আজি আপোনাক সিহঁতে কৌশলৰ অফিচৰ পৰা আঁতৰালে, দুদিন পিছত আন কাৰোবাৰ লগত এনেকুৱা ঘটনা ঘটিব। সেইকাৰণে কৈছো আপুনি প্ৰতিবাদ কৰক। এনে কাম বিভানে অফিচৰ আনএমপ্লয়ীৰ লগত কেতিয়াও নকৰে, মই ভালদৰে জানো। আপোনালোক নিশ্চিন্ত থাকক, নিজৰ নিজৰ দায়িত্ববিলাক নিয়াৰিকৈ পালন কৰক। মোৰ ন্যায়ৰ কথা আপোনালোকে চিন্তা কৰিব নালাগে। মই যদি শুদ্ধ, ভগৱানে মোৰ লগত নিশ্চয় ন্যায় কৰিব। যদি তুমি এইখন ঘৰত মোৰ পত্নী হৈ থাকিব বিচাৰিছা, তুমি তোমাৰ দেউতাক ত্যাগ কৰিব লাগিব। সিদ্ধান্ত তোমাৰ। কি লাগিব তোমাৰ? তোমাৰ সিহঁত হিন্দু নে পিতৃৰ পৰিচয়? মই সকলো গম পাই আছোঁ কোম্পানীত কি হৈ আছে। আজি ইমান দিনে এমপ্লয়ীবিলাকে কোনো কমপ্লেইন নোহোৱাকৈ কাম কৰি আছিল, এতিয়ানো হঠাতে কি হ'ল বা? বাদ দিয়া মা, উলিয়াই দিম সিহঁতক চাকৰিৰ পৰা। এইবোৰ আচলতে সব বিষ্ণুৰ কাম। বিষ্ণুৱে আমাৰ এমপ্লয়ীবিলাকক উচতাইছে। বিষ্ণুৱে প্ৰতিশোধ ল'ব বিচাৰিছে। তুমি যে নমামীক ঘৰত তেনেকুৱা ব্যৱহাৰ কৰিলা, এতিয়া অফিচত সি তোমাক হৰুৱাব বিচাৰিছে। এক প্ৰকাৰ প্ৰতিযোগিতা আৰম্ভ কৰিছে তোমাৰ লগত সি। কি যে দুমুখীয়া মানুহ এই বিষ্ণুটো, নিজে ক্ষমাও খোজে, নীলাজৰ দৰে ঘৰলৈ আকৌ জীয়েককো পঠাই দিয়ে। কৰ্মচাৰীবিলাকক বিষ্ণুৱে আমাৰ বিৰুদ্ধে উচতাইছে। হ'ব দিয়া, এইবিলাক কথা চিন্তা কৰি থাকিব নালাগে। তুমি এতিয়া অলপ আৰাম কৰা, এইটো খাই লোৱাচোন। একো কৰিব নোৱাৰে এই বাপেক জীয়েকে আমাৰ। তুমি অকণমান খোৱা এতিয়া। আপুনি নোৱাৰে বিষ্ণু খুৰা, যিমানেই চেষ্টা নকৰক কিয়, এতিয়া আপোনাক মোৰ পৰা কোনেও বচাব নোৱাৰে। মই নোৱাৰো দেউতা, তোমাক তোমাক এৰি মই বিভানক আপোন কৰিব নোৱাৰো, সেয়া অসম্ভৱ দেউতা। এই তেনেকে নকব। কিন্তু বিষ্ণু খুৰা, যিমান দিনলৈ আমাৰ জীৱনত থাকিব, সিমান দিনলৈ আমাৰ জীৱনলৈ সমস্যা আহিয়ে থাকিব। তই বুজিবলৈ চেষ্টা কৰ। তোমালোক আটাই কৈ আছিলা নহয় যে মই নমীক ক্ষমা কৰি দিব লাগে, ক্ষমা কৰি দিব লাগে। মই নমীক ক্ষমা কৰি দিব পাৰিম, কিন্তু বিষ্ণু খুৰাক কেতিয়াও নোৱাৰো। বুঝছো নমামী, এতিয়া মনত অলপ শান্তি পালো। মানুহবোৰে মোক চোৰ বুলি ভবা নাইও, তেওঁলোকৰ বিশ্বাস আছে মোৰ ওপৰত। আজি অফিচৰ পৰা মানুহ আহিছে, তেওঁলোক সাজু আছে মোৰ হৈ মাত মাতিবলৈ। নমামী, তই কান্দিছ কিয় মাজনী? মই নোৱাৰো দেউতা, তোমাক তোমাক এৰি মই বিভানক আপোন কৰিব নোৱাৰো, সেয়া অসম্ভৱ দেউতা। এই তেনেকে নকব। মই নোৱাৰো কিমান দিন জীয়াই থাকিম? তই গোটেই জীৱনটো বিভানৰ লগতে থাকিব লাগিব।
তেনেক নকবা দেউতা। মই যিটো সত্য সেইটোৱে কৈছো নমামী। মোৰ পিছত কোন নাথাকিব ইয়াত তোৰ লগত, তাত গলে তই সকলো পাবি। এজন যোগ্য স্বামী, পৰিয়াল, সকলোবোৰ। এই সকলোবোৰ অহাৰ আগত মোৰ জীৱনত কেৱল তুমি আছিলা দেউতা। মই ইমান স্বাৰ্থপৰ হ'ব নোৱাৰোঁ। নিজৰ সুখৰ বাবে তোমাৰ লগত সম্পৰ্কহে কৰিব নোৱাৰোঁ মই। তই নুবুজো কিয় নমামী? অ দেউতা, মই নুবুজো। নাকান্দিবিচোন নমামী, এনেকুৱাওতো হ'ব পাৰে যে দুদিনমানৰ পাছত বিভানৰ খং কমি যাব। তোক যিদৰে ক্ষমা কৰি দিছে মোকো ক্ষমা কৰি দিব। তুমিয়ে দেখোন কৈছিলা দেউতা, বিভা নবুজ, বিভানক কোনেও বুজাব নোৱাৰে। লগতে মই আৰু এটা কথা কৈছিলোঁ, যেতিয়া সি নিজৰ বিবেচনা শক্তিৰে কথাবোৰ বিচাৰ কৰিব পাৰিব সেইদিনা সি বুজিব। মই সৰুৰে পৰা পাইছোঁ বিভানক, সি বেছিদিন মোক খং কৰি থাকিব নোৱাৰে। এতিয়া তই এটা সুযোগ পাইছ বিভানৰ ওচৰলৈ যোৱা, সেই সুযোগ তই হাতৰ পৰা যাবলৈ নিদিবি। কিন্তু দেউতা। কোনো কিন্তু নাই মাজনী, তোক ওচৰত পালে লাহে লাহে বিভানৰ খং কমি যাব, সকলোবোৰ আকৌ আগৰ দৰে হৈ পৰিব, আৰু চাবি সি এদিন মোৰ ওচৰলৈ উভতি আহিব। আৰু যদি আজি তই ঘৰলৈ যোৱাৰ সুযোগটো হেৰুৱাই পেলাওঁ তেতিয়া বিভান সদায়ৰ বাবে তোৰ পৰা আঁতৰি যাব। এতিয়া সিদ্ধান্ত তোৰ, কি লাগে তোক? মানিছোঁ মই যি কৰিছোঁ খঙত কৰিছোঁ, কিন্তু নমামী আৰু মোৰ জীৱনৰ বাবে এয়া এক প্ৰয়োজনীয় সিদ্ধান্ত। এয়া কেনেকৈ প্ৰয়োজনীয় হ'ব পাৰে বিভান? তই অন্যায় কৰিবলৈ ওলাইছ, নমামীৰ দেউতাকৰ বাহিৰে আছেই নুকুন। কিয়? মই আছোঁ, তোমালোক আছা। কিন্তু বিষ্ণু খুৰা যিমান দিনলৈ আমাৰ জীৱনত থাকিব সিমান দিনলৈ আমাৰ জীৱনলৈ সমস্যা আহিয়ে থাকিব। তই বুজিবলৈ চেষ্টা কৰ। তোমালোক আটাই কৈ আছিলা নহয় যে মই নমামীক ক্ষমা কৰি দিব লাগে, ক্ষমা কৰি দিব লাগে। মই নমামীক ক্ষমা কৰি দিব পাৰিম, কিন্তু বিষ্ণু খুৰাক কেতিয়াও নোৱাৰোঁ। কাৰণ বিষ্ণু খুৰাৰ মুখখন দেখি থাকিলে মই মোৰ বেদনাবোৰ পাহৰি যাব নোৱাৰিম। তোমালোকে যদি মোক বেছি বুজাই থাকিবলৈ চেষ্টা কৰা নহয় মই এইখন ঘৰ এৰি গুচি যাম। তয়ো দেউতাৰ দৰেই হলি, এই জেদ, এই অহংকাৰবোৰে এবাৰ দেউতাৰ আৰু মাৰৰ সংসাৰখন ধ্বংস কৰিছে, এতিয়া তহঁতৰ সংসাৰতো সোমাইছে। যি হৈছে বহুত বেয়া হৈছে, হয়তো ইয়াৰ আৰম্ভণিহে, ভৱিষ্যত আৰু বেয়া হ'ব। জীবন বিচাৰে আল ফুলে সাৱতি জীৱন সজাবলে সপোন অগণন ভৰে নিতে মনবোৰ অখালি নতুনৰ ৰংখানে সময়ৰে কা বেকা বাততে যায় আগুৱাই লৈ জুকিয়াই আপোনলে হেপাহাতে মন বুজি ৰয় হঠাতে কি হয় সপোনো হেৰাই জুৰি আবেগৰে।